তোমাতে আদি অনাদি তোমাতে নাম হার্থব জুবিনৰ সন্মুখত জুনিয়ৰ জুবিন জুবিনক গায় শুনালে তুমি যেন পপিয়া তৰা তুমি যেন পপিয়া তৰা আকাশত যুৱকজনৰ কণ্ঠত গীতটি একান্ত মনে শুনিলে হার্থব জুবিন গাৰ্গে জাগীৰোডৰ হিতাজখলাৰ দৃশ্য এয়া নিজৰ আইডল জুবিন গাৰ্গ অহাৰ খবৰ পাই দৌৰি আহিল ইয়াদুল আলী নামৰ যুৱকজন জুবিনক কাষত পাই উৎফুল্লিত হৈ পৰিল জুনিয়ৰ জুবিন খ্যাত ইয়াদুল আলী জুবিনৰ সন্মুখত গীত গোৱাৰ সুযোগ পালে ইয়াদুলে জাগীৰোডৰ ইয়াদুল আলী দিন হাজিৰা কৰা এজন সাধাৰণ যুৱক দিন হাজিৰা কৰিয়েই সংগীত চৰ্চা চলাই গৈছে ইয়াদুলে জুবিনে একান্ত মনে শুনিলে ইয়াদুলৰ কণ্ঠত গীত গীত গাই ভাল পোৱা ইয়াদুলক মাতি পঠিয়ালে জুবিন গাৰ্গৰ জোনালিষ্ঠিত ষ্টুডিঅ'লৈ জুবিনক কাষত পাই এখন চেলফি উঠিলে জুনিয়ৰ জুবিন খাতে ইয়াদুলে হয় আজি বহুত ভাল লাগিছে আৰু বহুত নাৰ্ভাছো হৈ গৈছোঁ জুবিন দাক একদম ওচৰৰ পৰা পাই মই ধৰক মোৰ ঘৰ পলাগুৰিতে হয় মই পাণ দোকানত বহি আছিলোঁ মোক ঘপকৈ ভিডিঅ' কল কৰি দেখালে দেখা পাই মানে মই দোকান থৈ আহি গৈছোঁ জুবিন দাই কৈছে মোৰ জুৰুত বুলি কয় জুৰুত জোনালী তাত ষ্টুডিঅ' আছে তাত আহিবি জাগীৰোডৰ পৰা অজয় পাল ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট হার্থব জুবিনৰ সন্মুখত জুনিয়ৰ জুবিন জুবিনক গায় শুনালে তুমি যেন পপিয়া তৰা তুমি যেন পপিয়া তৰা আকাশত যুৱকজনৰ কণ্ঠত গীতটি একান্ত মনে শুনিলে হার্থব জুবিন গাৰ্গে জাগীৰোডৰ হিতাজখলাৰ দৃশ্য এয়া নিজৰ আইডল জুবিন গাৰ্গ অহাৰ খবৰ পাই দৌৰি আহিল ইয়াদুল আলী নামৰ যুৱকজন জুবিনক কাষত পাই উৎফুল্লিত হৈ পৰিল জুনিয়ৰ জুবিন খ্যাত ইয়াদুল আলী জুবিনৰ সন্মুখত গীত গোৱাৰ সুযোগ পালে ইয়াদুলে জাগীৰোডৰ ইয়াদুল আলী দিন হাজিৰা কৰা এজন সাধাৰণ যুৱক দিন হাজিৰা কৰিয়েই সংগীত চৰ্চা চলাই গৈছে ইয়াদুলে জুবিনে একান্ত মনে শুনিলে ইয়াদুলৰ কণ্ঠত গীত গীত গাই ভাল পোৱা ইয়াদুলক মাতি পঠিয়ালে জুবিন গাৰ্গৰ জোনালিষ্ঠিত ষ্টুডিঅ'লৈ জুবিনক কাষত পাই এখন চেলফি উঠিলে জুনিয়ৰ জুবিন খাতে ইয়াদুলে হয় আজি বহুত ভাল লাগিছে আৰু বহুত নাৰ্ভাছো হৈ গৈছোঁ জুবিন দাক একদম ওচৰৰ পৰা পাই মই ধৰক মোৰ ঘৰ পলাগুৰিতে হয় মই পাণ দোকানত বহি আছিলোঁ মোক ঘপকৈ ভিডিঅ' কল কৰি দেখালে দেখা পাই মানে মই দোকান থৈ আহি গৈছোঁ জুবিন দাই কৈছে মোৰ জুৰুত বুলি কয় জুৰুত জোনালী তাত ষ্টুডিঅ' আছে তাত আহিবি জাগীৰোডৰ পৰা অজয় পাল ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট